নমস্কাৰ বন্ধু বান্ধৱীসকল কাম কৰি থাকোঁতে ঘপককৈ কথা এটা মনত পৰিলে বোলো পতককৈ কৈ দিওঁ আপোনালোকক কথাটো ঘপককৈ মনত পৰোঁ দেই পটককৈ কৈ দিওঁ নহ'লে পাহৰি থাকিম ইমান মায়া মোহৰ জালত সোমাই আছোঁ নহয় পাহৰি থকা যায় একদম বহুত কথা পাহৰা হৈছোঁ দেই এতিয়া প্ৰথম কথাটো হৈছে বহুতে দি আছে দেখা পাইছোঁ বহুতে দি আছে যে কাৰোবাৰ ব্যক্তিগত জীৱনক লৈ আপোনালোকে কিয় ভিডিঅ' বনাই বনাই ভিউজ লৈছে আৰু এতিয়া মই সেই তেওঁলোককেই ক'বলৈ ওলাইছোঁ যে ব্যক্তিগত কথাবিলাক ব্যক্তিগত হিচাপেই থকা ভাল যদিহে নিজৰ ঘৰৰ ঘৰখনৰ কথাই হওক বা নিজৰ ব্যক্তিগত কথাই যেতিয়া নিজৰ ব্যক্তিগত কথা ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰি পেলাই ক'ব তেতিয়াতো যিসকলে ছ'চিয়েল মিডিয়াত এক্টিভ থাকে তেওঁলোকেতো ক'বই যে এইটো এনেকুৱা হৈছে এইটো এনেকুৱা হৈছে কাৰণ তেওঁ অলৰেডি নিজেই কৰিছে প্ৰকাশ প্ৰথমতেতো তেওঁক কোনো খুচৰিবলৈ যোৱা নাই ব্যক্তিগত জীৱনত কি হৈছে কি হোৱা নাই যদি খুচৰিলেহেঁতেন আজিৰ পৰা দেখোন পাঁচ বছৰ আগতে গম পালেহেঁতেন এই কথাখিনি হয়নে নহয় বাৰু আজিৰ পৰা পাঁচ বছৰ আগতে গম পালেহেঁতেন এই কথাখিনি কিন্তু এতিয়া তেওঁলোকে নিজে প্ৰকাশ কৰিছে কাৰণেহে এতিয়া ছ'চিয়েল মিডিয়াত কথাটো ওলাইছে আৰু যি যিসকলে ভিডিঅ' বনায় সেইসকলেতো সেইটোৰ ওপৰত কথা ক'বই যে এইটো বেয়া হৈছে এইটো আমুক হৈছে সকলোৱে নিজৰ নিজৰ প্ৰতিক্ৰিয়াসমূহ তেওঁলোকে উল্লেখ কৰিছে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়াসমূহ কিন্তু ইয়াতেই যে এছামে উঠি পৰি লাগিছে ব্যক্তিগতৰ জীৱনক কিয় এনেকুৱা কৰিছে কিয় খুঁচৰিছে গতিকে যিসকল ভুক্তভোগী তেওঁলোকক এটা কথাই কৈছোঁ কেতিয়াও ছ'চিয়েল মিডিয়াত নিজৰ ব্যক্তিগত কথা নিজৰ ব্যক্তিগত কথা প্ৰকাশ কৰিব নালাগে মানে পৰিস্থিতিটো কমক চাই বহুল্য হৈ যায় পিছত একদম মানে বহুত ডাঙৰ বিপদৰ সন্মুখীন হয় আৰু সেই বিপদ বিপদৰ সন্মুখীনখনত যেতিয়া আপোনাৰ বহুত ডাঙৰ বিপদ হৈ যাব এই বস্তুখিনি যেতিয়া আপুনি ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰি দিয়াৰ পাছত আপোনাৰ লগত এনেকুৱা সাংঘাতিক ধৰণৰ কিছুমান বিপদৰ সন্মুখীন হ'ব আপুনি তেতিয়া কিন্তু আপোনাক ঘৰৰ মানুহখিনিয়েহে লগ দিব এই যে ছ'চিয়েল মিডিয়াত আপোনাৰ হৈ যি দুই এগৰাকীয়ে বহুতো একদম আমুকটো কৰক তামুকটো কৰক আমুকটো হৈছে তামুকটো হৈছে তেওঁলোকক কিন্তু আপুনি একেবাৰে নাপাব আপুনি পালেও আপুনি ঘৰৰ মানুহে পাব সিমানখিনিয়ে ক'লোঁ কেতিয়াও ছ'চিয়েল মিডিয়াত নিজৰ মানে ব্যক্তিগত কথা প্ৰকাশ নকৰিব ময়ো নকৰোঁ কিন্তু যিটো কথা নেকি এতিয়া ধৰক ভাত খাইছোঁ মাছ খাইছোঁ মোৰ ঘৰলৈ আমুক আহিছে মোৰ ঘৰলৈ তামুক আহিছে সেইখিনি বেলেগ কথা কিন্তু এনেকুৱাও কিছুমান প্ৰাইভেচি ৰাখিব লাগে ঘৰখনৰ ভিতৰৰ কথাবিলাক একেবাৰে ক'ব নালাগে ময়ে ইমান খোলা মনৰ মানুহ তথাপিতো ভগৱানৰ কৃপাত যদি কেতিয়াবা কিবা এটা মোৰ লগতো হয় ক'ব নোৱাৰি মানুহৰ জীৱনত কাৰ জীৱনত কেতিয়া কি সংঘাত আহে কোনেও ক'ব নোৱাৰে কাৰেণ্টোৱেই গ'ল কোনেও ক'ব নোৱাৰে সেইকাৰণে কৈছোঁ এতিয়া যিগৰাকী ভুক্তভোগী মহিলা তেওঁ এতিয়া নিজে প্ৰকাশ কৰাৰ পিছত তেওঁ বহুত বেয়া লাগিছে এতিয়া কি হৈছেগৈ বাৰু তেওঁক বহুতে তেনেকৈ কৈ থাকে ন ছ'চিয়েল মিডিয়াটো ভাল নহয় ভাল নহয় একাংশ মানে চলাব জানিলে ভাল ভালটো ধৰিব লাগিব বেয়াটো আঁতৰাব লাগিব কিন্তু এনেকুৱাও নহয় যে ঘৰখনৰ ভিতৰত যিখিনি হৈ আছে সকলোখিনি যদি আপুনি প্ৰকাশ কৰি দিয়ে নহয় কিন্তু বহুত বিপদৰ সন্মুখীন হয় মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এইখিনিতে মই আপোনালোকক আৰু এটা কথা কওঁ মোৰ দেউতা আৰু মোৰ স্বামী আমাৰ দেউতা হৈছিলে ইণ্ডিয়ান আৰ্মিত থকা আৰু মই কৈছোঁ আপোনালোকক মোৰ দেউতা ইণ্ডিয়ান আৰ্মিত থকা আৰু মোৰ মানুহজনো ইণ্ডিয়ান আৰ্মীত থকা আৰু আমাৰ দেউতা আছিলে নাইন আছামৰ প্ৰথম ফাৰ্ষ্ট আছামৰ আছিলে তাৰপিছত নাইন আছামলৈ ট্ৰেন্সফাৰ হৈছে জানিব আৰু যিসকল মানে সৈনিক বিষয়া তেওঁলোকে জানিব বাৰু আৰু আমাৰ মিষ্টাৰো আছিলে নাইন আছামত দেই নাইন আছামৰ আছিলে আৰু নাইন আছামৰ পৰাই এওঁ ৰিটায়াৰ্ড হৈছে আমাৰ দেউতাহঁতৰ মুখৰ পৰা তেতিয়া বহুত বৰ্ণনা শুনিছিলোঁ যে এনেকুৱা এনেকুৱা দেউতাহঁতে কয় এতিয়া হৈছে আমাৰ কথাটো কৈছোঁ মই এতিয়া আমাৰ দেউতাহঁত যিহেতুকে একেবাৰে প্ৰাক্তন সৈনিক বিষয়া এতিয়া একেবাৰে আৰু অৱসৰপ্ৰাপ্ত হয়নে এতিয়া দেউতাহঁতৰ বয়স এতিয়া আছিয়ে হ'বগৈ হোৱা নাই কিন্তু আমাৰ মানুহজনৰ কথাও কৈছোঁ এতিয়া ফিফটি প্লাছ কৰিছে গতিকে মই এতিয়া কথা কৈছোঁ এওঁ অৱসৰপ্ৰাপ্ত এওঁলোকৰ লগত কথা নাই কিন্তু যিসকলে কাশ্মীৰত বৰ্তমান কৰ্মত আছে যিসকলে বৰ্তমান এই চাকৰিটো কৰি আছে আৰ্মিত বা চি আৰ পি এফতেই হওক বা মানে সৈনিক বিষয়া যিসকল এতিয়া ঘৰলৈ ছুটীত আহিছে আহি পেলাই আমাৰ কিছু কিছু সাংবাদিকে তেওঁলোকৰ সাক্ষাৎকাৰ লৈছে যে এনেকুৱা এনেকুৱা এওঁ হাততে আমুকজন আমু প্ৰাণ নাশ হৈছে এনেকুৱা ধৰণৰ কথা আৰু তেওঁ বৰ্তমান চাকৰি কৰিয়ে আছে দেই মই কৈছোঁ আৰু তেওঁ এতিয়া আকৌ কি কৰিব আকৌ কাশ্মীৰতে তেওঁ জইন কৰিবগৈ কিন্তু তেওঁ মুখখন দেখাই দেখাই যে এতিয়া ভিডিঅ'সমূহ প্ৰকাশ কৰিছে ভিডিঅ'সমূহ দেখাই আছে মই ভাবোঁ মানে ক'ৰবাত নহয় ক'ৰবাত ভুল কৰিছে নেকি তেওঁ মুখখন দেখাই দিব একেবাৰে নালাগিছিলে দেই কাৰণ তেওঁ মুখখন দেখাই দিয়াৰ লগে লগে তেওঁ চাৰিজনক ঢুকুৱাইছে মানে মাৰিছে আমুক কৰিছে সেই কথাখিনি কোৱাৰ লগে লগে চোৰাং চোৰা আজিকালি বহুত থাকে বেৰৰো কাণ থাকে বুলি কয় বেৰো কাম থাকে হয়নে গতিকে গানমেই সত্ৰ গতিকে এই কথাখিনি প্ৰকাশ কৰিব নালাগিছিলে কিন্তু মোৰ বহুত বেয়া লাগিছে যেতিয়া তেওঁ মুখখন দেখাই দেখাই যেতিয়া ভিডিঅ'টো কৰি আছে আৰু তেওঁ আকৌ এতিয়া কাশ্মীৰতে যাব আকৌ যুদ্ধ হেৰি কৰিব এনেকুৱা ধৰণৰ কথাবিলাক অকণমান আপোনালোকে প্ৰাইভেচিটো ৰাখিব লাগে আৰু দেই মানুহজনক দেখাই দেখাই যে কৰি আছে বহুত বেয়া লাগিছে মোৰ মনৰ কথাখিনিহে কৈছোঁ বাকী আপোনালোকৰ মতামতসমূহ জনাব বাৰু আৰু আপোনালোকে যেতিয়া মতামত দিয়ে তেতিয়া বহুত ভাল লাগে মানে ক'ৰবাত যদি ভুল কথা কৈছোঁ ভুলটোতো বাৰু বহুত হয় সেইখিনি শুধৰাব পাৰোঁ আৰু মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকক আকৌ এটা কথা কৈছিলোঁ আকৌ এটা কথা কওঁ মই অকণমান আগত আপোনালোকলৈ এটা ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোত মই কৈছিলোঁ যে এগৰাকী এজন কণ এটা কণমানি আৰু কণমানিটো বৰ্তমান এতিয়া পালেগৈ গুৱাহাটী কেম' দি আছে গতিকে মোৰ বহুত মনটো বেয়া লাগি আছে যেতিয়া নিজৰ ঘৰত এই তেনেকুৱা ধৰণৰ ৰোগী থাকে সেইসকলেহে গম পায় কেনেকুৱা এটা কষ্টত কেম'টো দিবলৈ হ'লে কিমানখিনি পইচা লাগে হয়নে আৰু দিব লাগিব কেইটা জানেনে মইতো আপোনালোকক কৈছিলোঁৱেই কিন্তু এতিয়া সবিশেষ গম পালোঁ ঊনত্ৰিছটা কেম' দিব লাগিব ঊনত্ৰিছটা আৰু এইটো সাত নম্বৰক কেম' হৈছেহে ছয় নম্বৰকে মই সাত নম্বৰ নহয় ছয় নম্বৰ গতিকে চাওকচোন আৰু বহুতে কৈ থাকে বহুত বহুত টকা পইচা আছিলে কিন্তু তেওঁলোকৰ এসময়ত বহুত টকা পইচা আছিলে আৰু সেই টকা পইচা তেওঁলোকে সাঁচিব নোৱাৰিলে মানে এটা কথা কয় যে মানে পইচা পালে আৰু নিজৰ কামত মানে এনজয় কৰিবহে পাৰিলে কিন্তু যদি আজি সঞ্চয় কৰি থোৱাহেঁতেন আজি সেই কণমানিটো বাচি আহিলেহেঁতেন বাহিৰত নিয়াহেঁতেন এতিয়াও ভগৱানে বাচ ভাগেলা কুশলে ৰখাওক সেইটোকে কামনা কৰোঁ কিন্তু যেনেকুৱা ধৰণৰ হৈ গৈছেগৈ বহুত দুখ লাগে মানে দেই মই সেইকাৰণে ভিডিঅ' কৰা নাই আপোনালোকক আৰু যদি পাৰোঁ আহিলক তেওঁলোকৰ মতামতসমূহ লৈ লওঁ মই আৰু স্থানীয় বিধায়কসকলেও সহায় কৰিছে নকৰা নহয় কিন্তু মই আহিলক কণমানিটো সুস্থ হৈ পৰহিলৈ পাবহি ঘৰ তেতিয়া তেওঁলোকৰ মতামত জনাই পেলাই মই আপোনালোকক অকণমান যদি পাৰে এটকাকৈও হ'লেও সহায় কৰিবচোন অন্তত এটাকে মোৰ যদি পইচাটো তেনেকৈ গোটাব পাৰে বহুতখিনি সকাহ পাব সেইকাৰণেহে ক'লোঁ আৰু বাকী কি ক'ম প্ৰিয় বন্ধু বান্ধৱ বান্ধৱীসকল অসুবিধাও জানেই আৰু আপোনালোকৰ মাইকী মানুহৰ অসুবিধা তথাপিতো এতিয়া আজি কৰিব পৰা হৈছোঁ যেতিয়া এতিয়া কি কৰিম গম পাইছেনে এওঁ গৈছে ফিছাৰীলৈ কাৰণ আজি হৈছে ফৰ্থ চেটাৰ্ডে ফৰ্থ চেটাৰডেত এওঁ অফিচ আজি বন্ধ গৈছে ফিছাৰী পাৰত আমাৰ যোনখিনিত অকণমান ছিগি ছিগি গৈছিল যে কাটি দিছিলে মানুহে সেইখিনিত এইবাৰ পাঁচগাড়ী ছগাড়ীমান মাটি পেলালোঁ মাটি পেলোৱাৰ পিছত মানুহ দুজন লগাইছোঁ তাত আৰু এওঁ মানে এতিয়া চাহ দিবলৈ গৈছে মই চাহ বনাই দিলোঁ চাহ দিবলৈ গ'ল তালৈ আকৌ দুপৰীয়া আহাৰমুঠিও খাবলৈ আহিব তেওঁলোকে সেইকাৰণে মই এতিয়া ভাতৰ যোগাৰ কৰোঁগৈ এওঁ কৈছে একে মানে কি বুলি ক'ম আৰু আমাৰ এওঁ মানে একদম অকণ মানুহ কীৰপণালি নকৰে খোৱা বোৱাত এওঁ মানে কৈছে লাগিলে ময়ে অকণ কাটি বাচি দিমহি আমুক আমুক আমুকটো বনাবা গতিকে বনাম এতিয়া আকৌ মাগুৰ মাছো বাচি থৈ গৈছে ফিছাৰী মাছ আছেই খাবই পৰা নাই সাঁচি সাঁচি ল'ৰা ছোৱালীকেইটালৈ থৈ দিছোঁ মানে এতিয়া এওঁ মানে আহি পাওক তাৰপিছতে যা যোগাৰ মই যিখিনি পাৰোঁ দালি ভাতখিনি বহাই দিওঁ চব্জিখিনি বঢ়াওঁ বাকী অকণমান কিবা কিবি এওঁ কৰিব দিছোঁ এওঁ কাটি দিব মই হাতখনৰ পৰা নোৱাৰোঁ যে ৰঙালাও চয়াবিন খাব বোলে সেইখিনি এওঁ কাটি কৰি দিবহি তাৰপিছতে ভাত পানী বনাই আকৌ এফালে যাম গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এনেকৈ আপোনালোকৰ মনৰ কথাকেইটা ক'লোঁ বহি বহি ক'লোঁ আজি বহি বহিয়ে ক'লোঁ আজি আৰু আৰু এটা কথা কওঁ দেই আপোনালোকক মই কওঁ আৰু ন এইটো কথাটো ক'ব পাৰি যিহেতুকে একো কথাবিলাক খোলা খুলিকৈ ক'লে ভালেই কথাবিলাক খোলা খুলিকৈ ক'লে ভালেই এতিয়া ভাত পানী বনাওঁগৈ বাৰু এতিয়া বহুতখিনি উপশম পাইছোঁ কথাটো হৈছে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মই মানে অসুবিধা যেতিয়া হওঁ মাহেকীয়া যেতিয়া হওঁ তেতিয়া মানে মোৰ আজিৰ পৰা মানে তিনিবাৰমান তেনেকুৱা হৈছে মানে এইবাৰৰ সৈতে তিনিবাৰমান তেনেকুৱা হৈছে মানে মোৰ বহুত পেট বিষায় আৰু পেট যেতিয়া বিষায় মানে অসহ্য আৰু উপায় নাপায় মানে মই মাজতে মই বেলেগৰ হৈয়ে ভিডিঅ' বনাইছিলোঁ কিন্তু এতিয়া মোৰ নিজৰে হৈছে তেনেকুৱা ইমানেই পেটৰ বিষ ইমানেই পেটৰ বিষ শেষত মানে মই পেটৰ বিষৰ ঔষধ খাব লগা হয় আপোনালোকে ক'বচোন কি খালে বাৰু কি খালে বাৰু ভাল হ'ব এইটো বেমাৰত মোৰ একদম আগতে আছিলে তাৰপিছতে ঔষধ এটা খালোঁ তেতিয়া ভাল হ'ল তাৰপিছতে নাই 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 এতিয়া এইবাৰ তিনিবাৰমান হৈছে এইবাৰৰ সৈতে এ মানে তল পেটটো বহুত অত্যন্ত বিষ হয় উপায় নাপায় মানে এওঁ ফাৰ্মাচীৰ পৰা ঔষধ আনি দিছে সেয়া খাওঁতেহে ভাল পাইছোঁ সেইখিনিকে আপোনালোকক ক'লোঁ যদি পাৰে আপোনালোকে অকণমান উপকৰণ এটা দিবচোন দেই এতিয়া মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকৰ পৰা বিদায় লৈছোঁ এই গাল কাপোৰ আছে বাহিৰত সেইখিনিও সামৰি সুতৰি থাকোঁ ভাতো বনাই থাকোঁ এতিয়া বাই বাই সকলো ভালেকৈ সলাই থাকিব